ঘপককৈ মোৰ বুকুটো এনেকুৱা বিষাব আৰম্ভ কৰিলে উশাহ ল'বই পৰা নাই মানে এনেকুৱা হৈ গৈছিলে পেচেণ্টজনক ক্ৰিটিকেল বুলি কৈছে মইতো মোৰ জীৱনটোৱে শেষ হৈ গৈছিলে ক'বলৈ গ'লে এজন মানুহ নাথাকিলে আৰু কি সংসাৰখনত একদম ক'ব নোৱাৰা হৈ গৈছিলোঁ মানে কি কৰিম নকৰিম এনেকুৱা হৈ গৈছোঁ নিজেই গম নাপাওঁ মোৰ কি হৈ আছে মানে হাৰ্টৰ ব্লক আছিলে বুলি ক'লে ইয়াত আহিয়ে গম পাইছোঁ হাৰ্ট ব্লক হৈছে বুলি ব্লকটো যদি 15 মিনিট 20 মিনিটৰ ভিতৰত নুখুলে মানে পেচেণ্টজনক ক্ৰিটিকেল বুলি কৈছে ৰাজা ছাৰকতো একদম মানে বিশেষ বহুত ধন্যবাদ জনাইছোঁ তেওঁক মানে নতুন জীৱনদান পাইছোঁ ডক্টৰ ৰেজা ছাৰ হস্পিটেলখনত তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ মোৰ নাম বকুল দাস মোৰ ঘৰ দুলীয়াজান মোৰ মানে এনেকুৱা হৈছে মই ৰাতি 9:30মান বজাত মামাহঁতৰ ঘৰত বহি আছিলোঁ ঘপককৈ মোৰ বুকুটো এনেকুৱা বিষাব আৰম্ভ কৰিলে তাৰপিছত তাৰ পৰা আকৌ মেডিকেলত মোৰ ঘৰৰ মানুহে আনি বুকু বিষাইছে বুলি ক'লে বুকু বিষাইছে বুলি ক'লত মইতো ভাবিছিলোঁ কিজান গেছ হৈছে তো পানী চানী খাবলৈ দিলোঁ আৰু ঘৰত একদম ক'ব নোৱাৰা হৈ গৈছিলোঁ মানে কি কৰিম নকৰিম এনেকুৱা হৈ গৈছোঁ মানে নিজেই গম নাপাওঁ মোৰ কি হৈ আছে মানে অকল বুকুটোৱে একদম পূৰা এনেকুৱা পেইন আহিছে একদম মানে উশাহ ল'বই পৰা নাই মানে এনেকুৱা হৈ গৈছিলে গমেই নাপাওঁ মানে কি হৈছে ইয়াত আহিয়ে গম পাইছোঁ হাৰ্ট ব্লক হৈছে বুলি মিনিমাম 11টা বাজিবলৈ টাইম হৈছে আৰু সেইটো টাইমতো যে ছাৰক আমি পাইছোঁ এখন হস্পিটেলত ভাল লাগিছে ছাৰ ইয়াত অহাৰ পাছত মোক ট্ৰিটমেণ্ট আৰু ৰাজা ছাৰে কৰিলে এতিয়াতো ভালেই পাইছোঁ মই বৰ্তমান এইখিনি ভালেই পালোঁ তেওঁ যিখিনি হেৰি কৰিলে বহুতেই ভাল পালোঁ মেডিকেলখনতো ভাল পালোঁ ৰাজা ছাৰেতো হেৰিখিনি ট্ৰিটমেণ্টখিনি কৰিলে এতিয়াতো ইমান সোনকালে ভাল হ'ম বুলি ভবাই নাছিলোঁ মানে এতিয়াতো বহুতেই ভাল হৈ গ'লোঁ মানে স্বস্তা হস্পিটেলত মানে আমি আহি পাওঁহি মানে বেড চেড অক্সিজেন সববিলাক আমি মানে গাড়ীৰ পৰা নামোতে সববিলাক ফেচিলিটি পাইছোঁ মানে গাড়ীৰ পৰা নমাই লগালগ অক্সিজেন লগাই তেওঁলোকে ICUত ভৰ্তি কৰিছে ICUতো ভৰ্তি কৰাৰ লগে লগে ছাৰে কিবা হাৰ্টৰ ব্লক আছে এতিয়া খুলিব লাগিব বুলি ক'লে ব্লকটো যদি 15 মিনিট 20 মিনিটৰ ভিতৰত নুখুলে মানে পেচেণ্টজনক ক্ৰিটিকেল বুলি কৈছে এতিয়া ব্লকটো ছাৰে খুলি দিলে ব্লকটো খোলাৰ পিছত মানে চেঞ্জটো আহে যদি ভাল কথা বুলি কৈছে ভগৱানৰ কৃপাত আমাৰ যেনিবা চেঞ্জটো লগালগ আহিছে যিকেইদিন ICUত আছে ভালেমানখিনি সুস্থ হৈছে আৰু এতিয়াতো বহুতখিনিয়ে ভাল মানে খোজ কাঢ়িব পৰা হৈছে তেওঁ খাব ব'ব পৰা হৈছে খোজকাঢ়িছে নিজে নিজে লেট্ৰিন বাথৰুম কৰিবলৈ যাব পৰা হৈছে এইখিনি বহুতখিনি সুস্থ হ'ল মানে এতিয়ালৈকেতো বৰ্তমানলৈকে ভাল ডক্টৰ যিমানখিনি ডক্টৰ পাইছোঁ চবকে ভালেই পালোঁ চিষ্টাৰবিলাকো ভাল স্বস্তা মেডিকেলৰ ফালে চবক অনুৰোধ কৰিছোঁ চবক যাতে হেৰি কৰোঁ ভাল লাগিলে তেওঁলোকক মানে অশেষ ধন্যবাদ জনাইছোঁ যাতে আগন্তুক দিনত আৰু আগুৱাই যায় সিহঁতি আৰু যাতে ভাল কাম কৰিব পাৰে ৰাজা ছাৰকতো একদম মানে বিশেষ মানে বহুত ধন্যবাদ জনাইছোঁ তেওঁক মানে ভাষা নাই ক'বলৈ তেওঁৰ বিষয়ে মানে মইতো ক'বলৈ গ'লে নিজে নতুন জীৱনদান পাইছোঁ আমাৰ লিখা মানুহৰ কাৰণে মানে মইতো মোৰ জীৱনটোৱে শেষ হৈ গৈছিলে ক'বলৈ গ'লে এজন মানুহ নাথাকিলে আৰু কি সংসাৰখনত তেওঁক মানে মই জীৱনদান পালে আৰু মোক এখন মেডিকেলৰ কাৰণে বুলিয়ে ক'ব লাগিব এখন মেডিকেলৰ ছাৰৰ কাৰণে জীৱনদান পাইছোঁ বুলি ক'ব পাৰি যেতিয়া কৈছে চেঞ্জ নাহিলে ভগৱানৰ ওপৰত মইতো একমাত্ৰ ভগৱানকে মাতিছোঁ যেন চেঞ্জটো ঘূৰি আহে ছাৰে কৈছে আহিব লাগে মানুহজন হেল্ডি হয় মানে ব্লকটো বহুত বেছি হৈছিলে মানে কিমান এটা পৰিমাণ কৈছিলে ছাৰে মোৰ মনত নাই এতিয়া মানে যদি 10-15 মিনিটৰ ভিতৰত মানে নেপালোহি হ'লে মই কিজান নাপালোঁ হ'লে বিচাৰি সেনেকুৱা এটা কণ্ডিশ্যনত আছিলে সেইটো সময়ত আৰু অনুভৱ কি বুলি ক'ম পৃথিৱীখনত জীয়াই থকাই নথকাই একেই লিখা লাগিছিলে মোৰ কাৰণে এখন হস্পিটেল ডক্টৰ ৰেজা ছাৰ বৰা ছাৰ হস্পিটেলখনত তেওঁলোকৰ ষ্টাফ অশেষ ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ তেওঁলোকে আগন্তুক দিনত যাতে আৰু ভাল হওক মোৰ লিখা এগৰাকী মানুহৰ যাতে জীৱনদান পায় মইতো ছাৰৰ কাৰণে বিশেষকৈ ৰেজা বৰা ছাৰৰ কাৰণে মই জীৱনদান পালোঁ বুলি ক'ব পাৰি মোৰ হাজবেণ্ডৰ জীৱনদান পালোঁ মই তেওঁক বিশেষকৈ তেওঁক অশেষ ধন্যবাদ জনাইছোঁ আৰু তেওঁৰ ষ্টাফ আৰু চবকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ